নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চাইণ্টিফিক টেম্পাৰেঞ্চ ছাইটলৈ। আমাৰ ৰাতিপুৱা এটা ভিডিঅ' আপলোড হৈছে, আপোনালোকে সকলোৱে চাইছে চাগে। ডিমৰ ক্ষেত্ৰত যিটো আজি দুৰ্ঘটনা ঘটিলে সেইটোৰ এটা ছায়েন্স বিহাইণ্ড দিছ এক্টিভিটি আমি দেখুৱাই দিছোঁ। এতিয়া খালি এটা বেলেগ এটা বিষয়ৰ ওপৰত আমি অতি সোনকালে ভিডিঅ' এটা কৰিবলগীয়া হ'ল। সেই এটা মেছেজ এটা আহিছে, বৰ্তমান আমাৰ APDCL-ৰ আমাৰ এজন বিষয়া তন্ময় দত্ত, সহকাৰী প্ৰবন্ধক, অসম বিদ্যুৎ সংবহন নিগম লিমিটেড। তেওঁ মেছেজটো ফেচবুকৰ পৰা বিভিন্ন ছাইটত দিছে, লগতে APDCL-ৰ পৰা এটা মেছেজ সকলো ভাৰতৰ নাগৰিকলৈ বা অসমৰ নাগৰিকলৈ আহিছে, যে ইলেক্ট্ৰিচিটি বোৰ্ডৰ পৰা যে আপোনালোকে লাইটৰ ছুইচটো অফ কৰিব 9 বজাৰ লগে লগে, যিহেতু প্ৰধানমন্ত্ৰীয়ে আহ্বান কৰিছে। কিন্তু যাতে ফেন বা টিভি, AC যিবিলাক আপোনাৰ নিত্য সামগ্ৰী, যিবিলাক বস্তু, সকলো ফ্ৰিজ চিজ এইবিলাক চলাই ৰাখিব। কাৰণটো কি, বন্ধ কৰিলে কি হ'ব? এতিয়া সেই কথাটোকে আমি আজি ৰাইজৰ মাজত সজাগতা আনিবৰ কাৰণে সেই কথাখিনি ক'ব বিচাৰিছোঁ ছাইণ্টিফিক টেম্পাৰমেঞ্চে। কাৰণ ইটাতো এটা কিছুমান বহুতে ভাবিব এইটো আমুক হয় তমুক হয়, বহুতে অন্ধবিশ্বাস ইয়াৰ লগত জড়িত কৰি পেলায়, বহুতে লগত যেনেকৈ মাজতে থাল চাল বলৈ পেলাই মানুহে ৰাজে সমদল কৰিছিলে, গায়ন বায়ন লৈ পেলাই সমদল উলিয়াইছিলে, তো সেইবিলাক যাতে আপোনালোকে ভুল নকৰিব সেইটো আমিতো আগতে আগৰ ভিডিঅ'ত কৈছোঁৱেই। এতিয়া মূল কথাটো হ'ল, যেতিয়া আমাৰ আৰ্থ আৱাৰ বুলি এটা আছে, প্ৰত্যেক বছৰে আমাৰ মাৰ্চ মাহৰ শেষৰ শনিবাৰটো 8:30 বজাৰ ৰাতি 8:30 বজাৰ পৰা 9:30 বজালৈকে 1 ঘণ্টা সময় আমি ধৰিত্ৰী, মানে ঘণ্টা হৈছে ধৰিত্ৰীক দিওঁ, পৃথিৱীখনৰ সংৰক্ষণৰ কাৰণে এই ঘণ্টাটো দিয়া হয়। কাৰণ আমি যে শক্তি ব্যৱহাৰ কৰি আছোঁ, এই ব্যৱহাৰ কৰা শক্তিখিনি উৎপাদন যদি 1 ঘণ্টাৰ কাৰণেও যদি আমি কমাই দিওঁ, তেতিয়াহ'লে আমাৰ শক্তি উৎপাদন কৰিবৰ কাৰণে যিমানবিলাক আমি সমল ব্যৱহাৰ কৰোঁ, সেই সমলবিলাকৰ ৰাহিকৰণ হ'ব। তাৰ কাৰণে সেই ৰাহিকৰণে পৃথিৱীখনৰ যিটো আমাৰ যিখিনি আমাৰ যিটো কয় যিখিনি মানে হেৰি শক্তি উৎস, যাক আমি পুনৰ মানে নাপাওঁ, ৰিনুৱেবল, যাক আমি পুনৰাৱৰ্তন কৰিব নোৱাৰোঁ, সেইবিলাক শক্তি আমাৰ শেষ হৈ গৈ আছে। সেইখিনি সংৰক্ষণ কৰিবৰ কাৰণে আমি 1 ঘণ্টা সময়তে আৰ্থ আৱাৰ আমি কৰোঁ প্ৰত্যেক বছৰে মাৰ্চৰ শেষৰ শনিবাৰ। এইবাৰতো কৰা নহ'ল, এইবাৰ কৰা নহয় কাৰণ কৰোণা এটা গোটেই বিশ্বত সন্ত্ৰাসৰ সৃষ্টি হৈছে। এইবাৰ আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহ্বান কৰিছে যে কৰোণা আতংকৰ কাৰণে আমি সকলোৱে একজুট হৈছোঁ, সকলোৱে যাতে সেই আতংকত একতা দেখাবৰ কাৰণে সকলোৱে আজি দেওবাৰে 5 এপ্ৰিলত ৰাতি 9:00 বজাত 9 মিনিটৰ কাৰণে লাইট অফ কৰি, মোবাইল হওক, মোবাইলৰ লাইট হওক, বা আপোনাৰ চাকি হওক, মমবাতি হওক, কিয় কেণ্ডেল কিবা এটা জ্বলাই হ'লেও আপোনালোকে সকলোকে এটা সজাগতা আনিবৰ কাৰণে, একতা দেখাবৰ কাৰণে, বেছি ইউনিটি। আচ্ছা, এতিয়া কথাটো হ'ল, এইখিনি এটা প্ৰব্লেম এটা আছে, যদি সেই সময়টোত যদি আমি সকলোৱে, ভাৰতবৰ্ষৰ সকলোৱে যদি আমি লাইট ফেন সকলো যদি ঘৰত যদি শ্বাটডাউন কৰি দিওঁ, লাইটছৰ কথা নাই, সবে কেণ্ডেল লগাই দিলে ঘৰৰ গোটেইখিনি বস্তু মেইন ছুইচ অফ, কি হ'ব জানেনে? এটা সমীক্ষাত তন্ময়দত্তক আমি গম পালোঁ, তেখেতে সুন্দৰকৈ দিছে মেছেজটো, তেতিয়া সমীক্ষাত গম পাইছোঁ যে আমাৰ 6 বজাৰ পৰা 9 বজাৰ আবেলিলৈকে যিমান আমাৰ লাইট লাগে, সেই লাইটটো হৈছে 112,551 কিলোৱাট। আৰু যেতিয়া 9 বজাৰ সময়ত সেই মেগাৱাট, দেই কিলো মেগাৱাট, আৰু সেই আৰু আপোনাৰ 9 বজাৰ লগে লগে সেইটো হৈ যায় কি হ'ল, 112,551 মেগাৱাটটো হৈছে 9 বজাৰ লগে লগে আমাৰ লাইট ব্যৱহাৰ কৰে অসমত, আৰু সেই 6 বজালৈকে আবেলিলৈকে ব্যৱহাৰ হয় 101,207 মেগাৱাট। ডিফাৰেঞ্চটো কিমান হৈ গ'ল, 11,344 মেগাৱাট। ভাবি চাওক, প্ৰায় 12,000 মেগাৱাটৰ লাইট আমাৰ বেছি ব্যৱহাৰ হয় এই ৰাতি 9:00 বজাৰ পিছত। গতিকে যদি 9:00 বজাত লাইট আমি যদি সকলো শ্বাটডাউন কৰি দিওঁ, তেতিয়াহ'লে কি হ'ব, আমাৰ এই যে এনাৰ্জিখিনি বন্ধ হৈ গ'ল, ৰাহিকৰণ হ'ল, সকলো চাদে কথা কোৱা নাই, যে যিখিনি অকল লাইট যদি বন্ধ কৰি দিওঁ, আমাৰ এই 11,000 বা 12,000 লাইটৰ আমাৰ ৰাহিকৰণ হ'ল। কিন্তু যদি সকলো শ্বাটডাউন কৰি দিওঁ, যে একদম আপোনাৰ ACৰ পৰা ধৰি, ফ্ৰিজৰ পৰা ধৰি, টিভিৰ পৰা ধৰি, এতিয়া কি প্ৰব্লেম এটা হ'ব জানে, হঠাতে 9 মিনিটৰ পিছত আপুনিতো সকলো অন কৰি দিব, তেতিয়া কি হ'ব, এই পাৱাৰ গ্ৰিড ডিপাৰ্টমেণ্টবিলাকৰ যিটো এটা বস্তু, সেই বস্তুটো মই এনেকৈ উদাহৰণ দি দিছোঁ, ধৰক আপোনাৰ 10 লিটাৰৰ এটা বাল্টিং আছে আপোনাৰ ঘৰত, আপোনাৰ বা গাখীৰৰ টেমা এটা আছে, আপোনাৰ ঘৰৰ পৰা সদায় 9 লিটাৰ এটা কোনোবাই কিনি লৈ থাকে, গতিকে গোৱালে আনি পেলাই 10 লিটাৰ বাল্টিং আনি পেলাই আপোনাৰ বাল্টিঙত ভৰাই 9 লিটাৰ কিনি লৈ যায়, 10 লিটাৰ ভৰাই 9 লিটাৰ কিনি লৈ যায়, 1 লিটাৰ 1 লিটাৰ থাকি যায়, কথা নাই। ঠিক তেনেদৰে অসমৰ ৰাইজৰ কাৰণে প্ৰতিদিনে কিমানখিনি কাৰেণ্ট লাগে সেইটো তেওঁলোকে কিনি আনি আনে আহে আৰু সেই অনুযায়ী ডিষ্ট্ৰিবিউট হৈ থাকে। যদি ডিষ্ট্ৰিবিউটটো বন্ধ হৈ যায় 9 মিনিটৰ কাৰণে, সম্পূৰ্ণ শ্বাটডাউন হৈ যায়, আকৌ হঠাতে যদি 9 মিনিটৰ পিছত যদি বিচাৰে, কি অৱস্থা হ'ব, এই পানী, এতিয়া সেই বাল্টিংটোত যদি আপোনাৰ গাখীৰখিনি নিয়া বন্ধ কৰি দিয়ে,
গাখীৰটো আহিয়ে থাকিব। এতিয়া 10 লিটাৰ ভৰ্তি হোৱাৰ পিছত আকৌ 10 লিটাৰ দিব, পানী উপচি পৰি যাব নাই, গতিকে এটা কলাপ্স, এটা মানে কি হ'ল, এটা মানে কিবা এটা মানে বিজুতি এটা হ'ব, টেকনিকেল এটা মানে ডিফিকাল্টি এটা হ'ব। সেইকাৰণে তেওঁলোকে কৈছে যে আপোনালোকে এই 9 মিনিটৰ কাৰণে লাইটটো অফ কৰি ৰাখক, বাকীবিলাক চব ইলেক্ট্ৰিকেল ইকুইপমেণ্ট আপোনালোকে অন হৈ থাকক। তেতিয়া কি হ'ব, তেওঁলোকে যিটো এটা মানে গেপ হ'ব, সেই গেপটো মেইনটেইন কৰিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা লৈছে। সেই কম 12,000 মেগাৱাটৰ তেওঁলোকে যিটো গেপ সেইটো মেইনটেইন কৰিব পাৰিব। কিন্তু যদি সকলো শ্বাটডাউন হৈ যায়, ফেক্টৰী, ফ্ৰিজ, আপোনাৰ কিবা আপোনাৰ কি আছিলে কি কয় যিমান টিভি চিভি যিমান অকল যদি অল যদি জিৰ' হৈ যায়, সেই জিৰ'টো যদি হঠাতে যদি আপোনাৰ সেইখিনি দিবলগীয়া হয়, তেওঁলোকে সেইটো আউট অফ কণ্ট্ৰল হৈ যাব। সেইকাৰণে আমিও চাইণ্টিফিক টেম্পাৰমেণ্ট ছাইটৰ পৰা আপোনালোককো সজাগ কৰিব বিচাৰিছোঁ, যাতে আপোনালোকে অকল লাইট বাল্বকেইটা অফ কৰক, বাকী ইকুইপমেণ্টবিলাক যেনেকৈ চলে তেনেকৈ চলি থাকিবলৈ দিয়ক। সকলোৱে আহকচোন, কৰোণাৰ বিৰুদ্ধে এটা ইউনিটি দেখুৱাওঁ, এটা মম বা এবাৰ চাকি বা মোবাইলৰ ফ্লাছ লাইটে দেখুৱাওঁ যে আমি একতা হৈ আছোঁ, আমি ঘৰৰ ভিতৰত আছোঁ। কৰোণাৰ দৰে ভাইৰাছে আমাৰ এই মানৱৰ যিটো শৃংখল চেইন, সেই চেইনটো কেতিয়াও ভাঙিব নোৱাৰে। আমি কৰোণাৰ চেইনটো ভাঙিম এই 21টা দিন ঘৰত থাকিবলৈ। আচ্ছা, এতিয়া আপোনালোকক আৰু এটা কথা কওঁ, আপোনালোক সজাগ হ'বৰ কাৰণে এইকাৰণে ক'লোঁ যে আপোনালোকে এটা এটা কথা আপোনালোকে আহিছে যে মোদীয়ে যেতিয়া লাইট জ্বলাবৰ কাৰণে ক'লে, লাইট নুমাবৰ কাৰণে ক'লে, আপোনালোকে বহুতে আমাৰ পণ্ডিত আছে নহয়, বহুত আমাৰ এই PhD ডিগ্ৰীধাৰী বহুত পণ্ডিত আছে, তেওঁলোকে এটা নিয়ম কৰিলে যেতিয়া যে লাইটটো বন্ধ কৰাৰ লগে লগে কিবা অদ্ভুত কস্মিক ৰে কিবা কিবি আহিব, অপশক্তি নাশ হ'ব পৃথিৱীৰ পৰা, সেইকাৰণে কৰোণা ভাইৰাছটো নাইকিয়া কৰিবৰ কাৰণে মোদী চৰকাৰে লাইট অফ কৰিব কোৱা নাই। এই অন্ধবিশ্বাস বহুত আপোনালোকক শুনিলোঁ, কাণ ঘোলা হৈ গৈছে। লাইটটো অফ কৰি পেলাই সকলোকে চাকি জ্বলাব দিছে নিজৰ একতাটো, ইউনিটিটো দেখাবৰ কাৰণে, কৰোণা ভাইৰাছৰ এগেইনষ্টত তেওঁলোকে আমি একলগ আছোঁ বুলি। ইয়াত কোনো অন্ধবিশ্বাসৰ একো নকৰিব, কোনো ধৰণৰ ইয়াত মানে বেলেগ ধৰণৰ কোনো কস্মিক ৰেগে হওক, বেলেগ ধৰণৰ অপশক্তিৰ কোনো কথা নাই, আমি এক, আমাক কোনো পৰাভূত কৰিব নোৱাৰে। সেইটো দেখাবৰ কাৰণে মোদীয়ে এইটো আহ্বান জনাইছে, আমিও আহ্বান জনাইছোঁ, ইয়াক আৰু ৰহণ নাখান্দিব অন্ধবিশ্বাসৰ। আজি ৰাখিছোঁ।